Hello guys, আজি date হৈ গ'ল 13 December, time 9:31. Date লৈ লৈলো Indigo sale চাই লৈছো। কালি available নাছিল, কালি date পোৱা নাই। তাকে setup টো বুজাই দিছো। ডাঙৰ time frame যাব লাগিব। Support resistance সদায় ডাঙৰ trend line big time frame total rejection মানে কি support resistance level আমি 4 time frame আহিম। Dow theory और support resistance for that time डाउन टाइम फ्रेम मार्क कर दो और जो 4 टाइम फ्रेम लगेगा Dow theory आया है आप टेम्पर में समझिए तो कोई साइड में हो नाम पे नहीं और ये बोले ডাবল টপ নিচিনা বনাইছে আৰু এইটো ডাবল টপ ব্ৰেক কৰিছে লো লো টো হাই এইটো হাই এইটো লোতকে এইটো হাই ওপৰত এইটো কাৰণে হাই আৰু লো আৰু এইটো হাইতকে এইটো হাই ওপৰত হাই হাই আৰু এইটো লোতকে এইটো লো হাই আৰু লো আৰু এইটো ইকুৱেল হৈ গ'ল ডাবল টপৰ নিচিনা পেটাৰ্ণ বনিছে এইটো আৰু ডাবল টপৰ এইফালে ৰেজিষ্টেন্স নাই এডাল ব্ৰেক কৰিছে ডাবল টপৰ নিচিনা পেটাৰ্ণ বনাইছে তাত মই তলত চেঞ্জ কৰিছোঁ টাৰ্গেট মিনিমাম ইমানতে আহিব লাগে চাই ল'ব লাগে ৱেইট কৰি আছোঁ Hello guys, time 9:39 profit চলি আছে 290 চাই থাকো ট্ৰেডিঙৰ বাবে আপুনি টাইম দিব লাগিব এই 2-4 মাহৰ কিতা বস্তু নহয় এই লাগিব টাইম মিনিমাম টু 1 year লাগিব 1 year to কিছুমানে 3 বছৰ হৈ গ'ল এতিয়ালৈকে প্ৰপাৰ ৰিস্ক মেনেজমেণ্ট আৰু সাইকোলজিৰ ওপৰত ডিপেণ্ড কৰে ইমান ৰিস্ক মেনেজমেণ্টৰ বেছি গুৰুত্ব দিব লাগে আৰু সাইকোলজি মেইন কথা হ'ল আপুনি লছ কিমান ল'ব প্ৰফিট কিমান ল'ব তাৰ ওপৰত চবেইতো আজিকালি অপশ্যনৰ ফালে দৌৰ মাৰে ডাইৰেক্ট আহি অপশ্যনৰ ফালে ডাইৰেক্ট আহি দৌৰ মাৰিলে গ'ল আৰু ট্ৰেডিং আপুনি শিকিব নোৱাৰে কাৰণ কেলে আপুনি ট্ৰেডিং শিকিবৰ কাৰণে আপোনাৰ পইচাটো লাগিব আৰু যেতিয়া আহিয়ে অপশ্যনত ট্ৰেডিং কৰিব নহয় আপোনাৰ ওচৰত কেপিটেল নাথাকে আৰু লাহে লাহে আপুনি প্ৰথম ষ্টকত ট্ৰেডিং কৰিলে তাৰপিছত ফিউচাৰ তাৰপিছত অপশ্যনত যাব লাগে লাষ্ট কৰিব আজিকালিতো ডাইৰেক্ট আহি অপশ্যনতে যায়
টাইম 9:57 258 profit চলি আছে market down side অলপ আহিছে support level টো অলপ break কৰিছে আকৌ next time আৰু break কৰি আছে support level হয় break কৰি আছে time আগত 240 এতিয়ালৈকে ট্ৰেডত আছোৱে 225 লাভ হৈ আছে কি ৱেইট কৰিম আজি একাউণ্ট কি টাইম মাৰ্কেট ক্লোজ হোৱা